আপোনাৰ শৰীৰ অসুস্থ নেকি, চিকিৎসকক দেখুৱাত অসুবিধা হৈছে নেকি, তেনেহলে আপোনাৰ বাবে আছে এটা সুখবৰ। এতিয়াৰ পৰা আপুনি ঘৰতে বহি ল'ব পাৰিব স্বাস্থ্যজনিত পৰামৰ্শ। মাত্ৰ এটা ফোন কলৰ জৰিয়তে পাব এই সুবিধা। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ অধীনত ই সঞ্জীৱনী অপিডি এপ মুকলি। হয়, এতিয়াৰে পৰা আপুনি আপোনাৰ ৰোগ দেখুৱাবলৈ চিকিৎসালয়লৈ গৈ দীঘলীয়া শাৰী পতাৰ প্ৰয়োজন নাই। আপোনাৰ যিকোনো স্বাস্থ্যজনিত সমস্যা হলেই ই সঞ্জীৱনী অপিডিত চিকিৎসকৰ পৰা ফোন কল অথবা ভিডিঅ' কলৰ জৰিয়তে ল'ব পাৰিব পৰামৰ্শ। ই সঞ্জীৱনী অপিডি খোলা থাকিব পুৱা 10 বজাৰ পৰা নিশা 10 বজালৈ। ই সঞ্জীৱনী অপিডিত এতিয়ালৈকে 4 লাখৰো অধিক লোক হৈছে উপকৃত। এই টেলিফোনিক পৰামৰ্শ সেৱা কেন্দ্ৰ এতিয়ালৈকে 6খন চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত উপলব্ধ হৈছে। ই সঞ্জীৱনী এপৰ জৰিয়তে চিকিৎসকৰ পৰা পৰামৰ্শ লোৱাৰ পিছতে ৰোগীক প্ৰদান কৰা হয় ই প্ৰেছক্ৰিপশ্যন। অসম চৰকাৰৰ স্বাস্থ্য বিভাগ আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ চমুকৈ NHMৰ জৰিয়তে আৰম্ভ কৰা হৈছে এই ই সঞ্জীৱনী অপিডি সেৱা। এই সেৱাৰ জৰিয়তে আপোনাৰ ৰোগৰ আগতীয়াকৈ চিনাক্তকৰণত সহায় কৰে আৰু সময়মতে ৰোগীক চিকিৎসা সেৱা প্ৰদান কৰাত সহায় কৰে। এই সেৱাই ৰোগীৰ ধন ব্যয়ৰ মাত্ৰাও হ্ৰাস কৰে। ই সঞ্জীৱনী এপৰ জৰিয়তে যিকোনো ৰোগৰ বিশেষজ্ঞ চিকিৎসকৰ পৰা পৰামৰ্শ লাভ কৰিব পাৰিব আপুনি। ই সঞ্জীৱনী এপত নাম পঞ্জীয়ন হোৱাৰ পিছতেই লাভ কৰিব ৰোগীৰ প্ৰেছক্ৰিপশ্যন। ই সঞ্জীৱনী এপত আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ আন আন সদস্যৰো নাম পঞ্জীয়ন কৰিব পাৰিব। যিকোনো ৰোগৰ চিকিৎসাৰ বাবে থাকিব বিশেষজ্ঞ চিকিৎসক আৰু আপুনি কম সময়ৰ ভিতৰতে ঘৰতে বহি লাভ কৰিব পাৰিব এই সুবিধা। ভিডিঅ' জাৰ্নেলিষ্ট ঋতুমণি বৰাৰ সহযোগত স্মিতাৰণী ডেকা, দ্য নিউজ প্লাছ।